गिबियावनो बुंगोन जाय मिडिया पार्सना प्रमोद बर'नि सुइजारलेण्डआव अखान्ति प्रमोद बर'नि सुइजारलेण्डआव जाख्रनाय बेबायदि भाषाखौ जाय मिडियाया बाहायो बे थोंजों बिपिएफजों लोब्बा थानाय कारण सुइजारलेण्ड बानायनायनि ओंथिखौ हयथ' बिथांमोना नेगेटिभ सेन्सजों लादों आरो बे सुइजारलेण्डखौ प्रमोद बर' एबा जों साफा सानै दैदेनगिरिखौल' बानायनो थाखाय बिबान होनाय बायदि बिथांमोनखौ जोङो नुहरदों बिथांमोनाबो जि बिबान दङ बेखौ बिथांमोना बावनानै दङ दा 32 नं भेरगा समस्तिनि सिङाव थानाय डिमाकुसि PCDC आव साननैसो सिगां आङो नुदों DY365 आरो गुबुन गुबुन मिडियायाव DY365 मिडिया आमार डिमाकुसिरथ' সাংঘাতিক ধৰণৰ বিপেবৰ লগত সম্পৰ্ক থকা মিডিয়াৰ মানুহ হয় তেওঁ ময়ো DY365ত কিন্তু 5 বছৰ কাম কৰিছিলোঁ 2008 চনৰ পৰা 11 চনত লাগে মিডিয়াটো এনেকুৱা হ'ব নালাগে মিডিয়া পাৰ্চন এনেকুৱা যদি হয় তেতিয়াহ'লে এটা অঞ্চলৰ আমি যিটো কয় গণতন্ত্ৰ চতুৰ্থ স্তম্ভ এই চতুৰ্থ স্তম্ভৰ মিনিংটো ক'ত থাকিব আৰু যিসকল ৰিপৰ্টাৰ্ছ আছে বা যিসকল আমাৰ এডিটৰসকল আছে তেখেতসকল অকণমান জাষ্টিফাই কৰাটো ভাল কোনটো নিউজটো পাব্লিচিটি কৰিলে ভাল হ'ব মইতো দেখিছোঁ আমাৰ ইয়াৰ যিখিনি মিডিয়া তেওঁলোকে কেনেকুৱা মানে বদনাম কৰিব পাৰে এনেকুৱা কেইজন মানে এইটো চেষ্টাটো কৰি থাকে ঠিক তেনেকুৱা ডিমাকুচি PCDCৰ অন্তৰ্গত নবীন ডেকা নামৰ বেনিফিচাৰীগৰাকীৰ যিটো ঘৰ PMAYG এইটো কনষ্ট্ৰাকশ্যন অৱস্থাত আছে সেইটো জাষ্ট নিৰ্মাণ হৈয়ে আছে আৰু এতিয়া আমি দেখিছোঁ অল অভাৰ অসমত অমৃতকাল কা মানে মহোৎসৱ এইটো বুলি কৈ পেলাই বিভিন্ন প্ৰগ্ৰামত আমাৰ PCDC চেয়াৰমেন GRS GPC BDO সকলো অফিচাৰবিলাকত এই গভমেণ্টৰ কামত ব্যৱহাৰ কৰি আছে আমি দেখিছোঁ জুলাই মাহৰ প্ৰায় চেলাপালা কাম খেল মহাৰাম কলহ যাত্ৰা বিভিন্ন কাৰ্যসূচীত আমাৰ GRS GPC বিলাকক ব্যৱহাৰ কৰি আছে যাৰ কাৰণে কিছুমান কামটো অলপ ব্যাঘাত জন্মিছে তাৰ কাৰণে আমাৰ ডিমাকুচি PCDCৰ যি ঘৰ পাইছে তেখেতৰ ঘৰ 4 মাহ মানে ধৰি সেইটো কাম চলি আছে তো ইয়াত অকণমান লেহেমীয়া হৈছে তো তাকে অলপ সুবিধা লৈ পেলাই তেওঁলোকে ক'ব বিচাৰিছে যে ইয়াত EMA খাইছে প্ৰমোদ বড়োৰ দুৰ্নীতি হৈছে বোলে কিন্তু তেওঁলোকেতো কোনো প্ৰুফ দিব নোৱাৰে যিগৰাকীয়ে ঘৰ পালে তেওঁৱে স্পষ্টভাৱে কৈ দিলে তেওঁৱে চৰকাৰীভাৱে যি আঁচনি পাইছিলে বা পইচা পাইছিলে সেই পইচাৰ লগত সংলগ্ন কৰি পেলাই তেওঁ ঘৰটো বহল দীঘল বনাই লৈছে গতিকে তাত কোনো প্ৰুফ নাই আৰু প্ৰুফ দেখাব তেওঁলোকে নোৱাৰে আৰু বাৰে বাৰে দেখাই থাকে মইতো নাম ল'ব পাৰোঁ পিংকু কলিতনা আৰু আমাৰ পৱন নাথ তেওঁ দুগৰাকী যদি এনেকুৱা নিউজ যদি দি থাকে আমাৰ এই শান্তি পৰিৱেশ যদি অশান্তি কৰিবলৈ চেষ্টা কৰে আৰু নেক্সট টাইম যদি দিয়ে মই ডাইৰেক্ট মানহানি গোচৰ দিয়াৰ কাৰণে মই সাজু আছোঁ।